নমস্কাৰ, মই ফ্ৰিগো। আজি এটা বিশেষ কাৰণত ছাৰপ্ৰাইজ ড্ৰাইভ আহিছোঁ আপোনালোকৰ জেগালৈ। আৰু একচুৱেলি বৰ্তমান আমি আছোঁ ডিব্ৰুগড়, আৰু এটা বিশেষ কাৰণত লাইভ আহিলোঁ। দুটামান ঘোষণা আছে আৰু তিনিটামান কথা আছে আপোনালোকক ক'বলৈ। আৰু কথাটো হ'ল এনেকুৱা ধৰণৰ, শুক্ৰবাৰে মই এটা অনুষ্ঠান আৰম্ভ কৰিছিলোঁ লাভ এক্সপ্ৰেছ বুলি, আপোনালোক সকলোৱে এটাচ হৈছিলে সেই প্ৰগ্ৰেমটোত। কিন্তু উক্ত অনুষ্ঠানটিত আজি মই কৰিব নোৱাৰিম, কাৰণ আজি মই আছোঁ ডিব্ৰুগড় এণ্ড মোৰ ফুল ছেট আপ আছে গুৱাহাটীত। চ' কামিং ছানডে এই অনুষ্ঠানটি মই কৰিম, আৰু আপোনালোকে যি ধৰণে মৰম দিছিলে ঠিক তেনেদৰে যাতে পুনৰবাৰ মৰম দিয়ে তাকে কামনা কৰিছোঁ। এক নম্বৰ কথা হ'ল সেইটো। দ্বিতীয় কথা, মই আছোঁ ডিব্ৰুগড়ৰ CHANT চ্যাং ষ্টুডিঅ', আৰু মোৰ লগত আছে লক্ষীৰঞ্জন, তেখেত হ'ল এই ষ্টুডিঅ'খনৰ স্বত্বাধিকাৰী আৰু খুব ধুনীয়া ইকুইপমেণ্টছ। এণ্ড মই ভাবোঁ উজনি অসমত যিমান কেইগৰাকী নৱপ্ৰজন্ম উঠি অহা যুৱক যুৱতী আছে, সকলোৰ কাৰণে খুব ধুনীয়া এটা সংগীতৰ প্ৰতিষ্ঠান, য'ত তেখেতসকলে ধুনীয়াকে তেখেতসকলৰ মনত থকা কম্পজিশ্যনছখিনি গীতৰ আকাৰত তেখেতসকলে ৰাইজলৈ উলিয়াই দিব বিচাৰে পাৰিব। গতিকে মই ভাবোঁ উজনিত যিমানখিনি বিহু হয়, মানে মোষ্ট অফ দি বিহু যাতে ইয়াৰ পৰাও হওক, মই তাকে কামনা কৰোঁ। আৰু তৃতীয়তে কথাটো হ'ল বহাগী বৰুৱা, লাটুদাৰ মোৰ নতুন সৃষ্টি, লাটুদাই ক'ব, তাতকৈ আগত মই কৈছোঁ বহাগী বৰুৱা আহিব 2nd of December 2018। গতিকে 2nd of December আপোনালোকে যেনে লাষ্ট ইয়েৰ শুনিবলৈ পাইছিলে জেং কৰি দিম, অলৰেডি 90 lakhs, মানে 9 million মানুহে চাইছে, থেংকছ টু অল অফ দেম ফৰ বিং উইথ আছ লটছ অফ টাইম। এণ্ড এইবাৰো যাতে বহাগী বৰুৱা বহুত বেছি মানুহে চায়, এণ্ড আমি খুব আশাবাদী ৰাইজে এই গীতটো খুব ধুনীয়াকৈ আদৰি ল'ব। প্ৰথমে মই লক্ষীদাক কৈছোঁ, ষ্টুডিঅ'খনৰ বিষয়ে কৈ দিয়ক, এণ্ড লাটুদাই ক'ব। খুব ভাল লাগিছে, আমাৰ মৰমৰ বন্ধু ভৃগু কাশ্যপ আহিছে, আৰু এজন মোৰ একদম মানে আমি বাল্যকালৰ বন্ধু, মোৰ ককাইদেউ ভাতৃ বন্ধু হয়, আমি আগতে গুৱাহাটীত থকা একেলগে থাকিলো বহুদিন, বহুত ষ্ট্ৰাগল কৰিছিলো একেলগতে। এই তেওঁলোকৰ পদদলা আমাৰ ষ্টুডিঅ'ত পৰিছে, মই নিজে খুব সৌভাগ্যৱান বুলি অনুভৱ কৰিছো। তেনেকুৱা কথা নাই, আচলতে আমি চিনাকি আগৰ পৰাই আছিলে, মোৰ এইফালে আহিলে গানৰ কামলৈ অহা নহয়, শ্বুটিং বা ফুৰিবলৈ অহা হয়। চ' এইবাৰ ফাইনেলি যিহেতু যি কেইটামান কাম কৰিছো, চ' ফাইনেলি মোৰ মনত পৰিল লাটুদাই ক'লে যে ভাল ষ্টুডিঅ' আছে, এণ্ড ছিৰিয়াছলি মাইক্ৰফোনৰ পৰা আদি কৰি গোটেইখিনি বস্তু বহুত বহুত ধুনীয়া, এণ্ড মই গাই খুব বেছি ভাল পাইছো জেগাডোখৰ। গতিকে আপোনালোকেও যদি এই সুবিধা লয় আহক। প্ৰথমে আজি নিজকে বিৰাটেই মানে গৌৰৱান্বিত অনুভৱ কৰিছো এটা কথাৰ কাৰণে, এটা সময়ত গুৱাহাটীত আমি দুটা একেলগে পকাত হৈছিলো, তাৰপিছতে পকাত হৈ মেলি কিবা কিবিকে আৰু ৰাতি আমি এনেকুৱা দিন গৈছে, আমাৰ 10 টকা অকল পইচা আছে, চাইনা খাইও আমি দিন পাৰ কৰিছো, ৰাতি ঠাণ্ডা পানী খাই ঘূৰি গৈছো। তো আজি ভাল লাগিছে এটা কথা, যে ইয়ালে আহিলো, আহি পেলাই যিটো এতিয়া বৰ্তমানৰ যিটো এইটো ছান ষ্টুডিঅ' যিটো ৰূপত গঢ়ি তুলিছে, তাৰমানে সেই কষ্টখিনি সফল হৈছে, সেইটো কাৰণে ভাল লাগিছে। আৰু 2 নম্বৰ কথাটো হৈ গ'ল, আপোনালোকে আশা কৰি থকা ধৰণে বহুতবাৰ মোৰ মেছেজ আহিছে বোলে নতুন কি আহিব, ভিগু লাটুৰ জ্যোতিৰ নতুন কি আহিব। তো নতুনকৈ আহি আছে আপোনালোকৰ 2 তাৰিখে ডিচেম্বৰৰ বহাগী বৰুৱা, বহাগী বৰুৱা বুলি ছোৱালীজনীক ভিগুলৈ লৈ আনি দিছোঁ এবাৰ তাৰমানে। গতিকে আশীৰ্বাদ কৰিব, মৰম দিব, ভিগুৰ বহাগী বৰুৱাক আনিবলৈ আপোনালোকেও ওলাব লগত, সকলোৱে যেতিয়া ওলাব সকলোৱে মৰম যেতিয়া আহিব 2nd ডিচেম্বৰত, তেতিয়া ভাল লাগিব। আৰু বহাগী বৰুৱা আদৰি লওক, যদি বেয়া হ'লে মানে আমি আগতেও কওঁ আজিও কৈছোঁ, বেয়া হ'লে মানে ক'ব, আঙুলিয়াই দিব, ভাল হ'লেও ক'ব ধুনীয়াকৈ। গতিকে বহাগী বৰুৱা আহি আছে 2 ডিচেম্বৰত নাপাহৰিব, আৰু নচুৱাম যে সেইটো একেবাৰে খাটাং 110% গেৰাণ্টি দিলোঁ, নাচিব পাব বহাগী বৰুৱা, নচুৱাব আপোনালোকে। আৰু খুব আশাবাদী আমাৰ কামবোৰক লৈ আপোনালোকে যেনেধৰণে মন্তব্য আগবঢ়াই আহিছে, সেয়া খুব হেঁপাহ যে আপোনালোকক এইবাৰো ভাল ভাল গীত দিব পাৰোঁ, শুভেচ্ছা দিব, আশীৰ্বাদ কৰিব, কাৰণ আপোনালোকৰ আশীৰ্বাদ এটা ডাঙৰ জিৰো। গতিকে শেষত কৈছো, মোৰ যিমান কেইগৰাকী শুভাকাংক্ষীয়ে ভাবিছিল যে আজিও লাভ এক্সপ্ৰেছত নতুন নতুন কিছুমান টপিক লৈ আমি কথা পাতিম, কিন্তু আজি সেইটো নহ'ব, বিকজ আই এম ইন ডিব্ৰুগড় এণ্ড মোৰ হোল টীম আছে গুৱাহাটীত। তো সকলোকে লগ পাম কামিং ছানডে মোৰ নতুন অনুষ্ঠান লাভ এক্সপ্ৰেছত 8 PM ৱিকে এণ্টাৰটেইনমেণ্টত। আৰু আপোনালোকে যিমান কেইগৰাকী ব্যক্তিয়ে ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, মই লিংকটো দি দিছোঁ, তাতে ছাবস্ক্ৰাইব কৰক, এণ্ড আপোনালোকে মোৰ যিখিনি আপডেট পাই থাকিব। এণ্ড বহাগী বৰুৱা স্পেচিয়েলি 2nd of December 2018ত আহিব, খুব শুনিব, খুব শ্বেয়াৰ কৰিব, খুব নাচিব। টিল দেন টেক কেয়াৰ, বাই বাই, চি ইউ।